গাটো মোৰ বৰ ভাল নহয়, সেইটো কাৰণে ফাৰ্ষ্টতে কৈছোঁ মোৰ ভইচটো আৰু মেনেজ কৰি ল'ব দেই। এয়া ধূপ চাকি জ্বলাইছোঁ আৰু ধূপডাল লৈ পেলাই মই মোৰ স্কুটিখনৰ ওচৰলৈ গৈছোঁ ধূপ দিবলৈ, কাৰণ আজি হৈছে বিশ্বকৰ্মা পূজা। গাটো ভাল নোহোৱাৰ বাবে মই মোৰ স্কুটিখনৰ কাৰণে এবাৰ এডাল মালাও আনিব নোৱাৰিলোঁ আৰু মই মোৰ স্কুটিখনক কৈছোঁ যে সদায় মোৰ লগত এনেকেই থাকিবা, অহাবাৰলৈ কিন্তু মালা আনিম তোমালৈ। আগবেলা মাক ওচৰৰে মানুহে ঘৰত পায়স বনাবলৈ বুলি মাতিছিল বিশ্বকৰ্মা পূজাৰ বাবে, সেয়েহে মায়ে সন্ধিয়া লগা পূজা কৰিলেহি ঘৰত আহি। দেউতাই হেল্প কৰিলে মাক, মায়ে সকলোলৈকে ইয়াৰ প্ৰসাদ উলিয়াইছে আৰু আমি বহি পেলাই আড্ডা মাৰি মাৰি প্ৰসাদ খোৱাত বিজি একদম। আৰু কিমান যে হাঁহি ধেমালি কথা ওলায়, গা বেয়া আছিল যদিও কেনেকৈনো নাইকিয়া হৈ গ'ল গমেই নাপালোঁ, আছে যদিও সেইটো সময়ত গা বেয়া যে নাছিলেই তেনেকুৱা লাগিছিলে। সকলো যোৱাৰ পিছত মই নিজলৈ বনাই ল'লোঁ কাঁড়া, খাবলৈ কিন্তু বহুত বেছি বেয়া আছিলে দেই। হিন্দীত কাঁড়া কয় অসমীয়াত কি নাজানো, মাৰ ফোনটো চাইছে সেয়া খালোঁ। আৰু সৰু বাই মোলৈ ঢেকীয়াখোৱা পৰনামঘৰৰ পৰা কিউট লকেট এটা লৈ আহিছিলে, সেয়াও দেখুৱালোঁ। বাই।